এটা গুরুত্বপূর্ণ খবর 12 মেৰ পৰা দেখত আৰম্ভ হ'ব যাত্ৰীবাহী ৰেলৰ চলাচল প্ৰথম অৱস্থাত নতুন দিল্লীৰ পৰা দেশৰ বিভিন্ন প্ৰান্তলৈ চলিব এই ৰেলসমূহ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 12 মেৰ পৰা পুনৰ আৰম্ভ হ'ব ৰেল সেৱা আজি বিয়লি 4:30 পৰা IRCTCৰ জৰিয়তে কৰিব পাৰিব আসন সংৰক্ষণ কিছুমান বিশেষ নিয়মৰ মাজেৰে চলিব পাৰিব এই ৰেলসমূহ যাত্ৰা পথত যাত্ৰীসকলেও মানিব লাগিব এই বিশেষ নিয়ম এই নিয়ম সম্পর্কে জানিবলৈ দিছে উত্তৰ পূব সীমান্তৰ ৰেলৱেৰ জনসম্পৰ্ক আৰক্ষী বিষয়া শুভানন্দ সান্দে আমাৰ আটাইবিলাক পেছেঞ্জাৰ সার্ভিস বন্ধ আছিল কোভিড-19ৰ কাৰণে 1 মেৰ পৰা আমি কিছুমান শ্ৰমিক স্পেশাল ষ্টাৰ্ট কৰিছিলোঁ সার্ভিস এবিলাকত ষ্টেট গভৰ্ণমেণ্টে যিখিনি মানুহক এনলিষ্ট কৰিছিলে যিখিনি মানুহক লিষ্টত লৈছিলে তেওঁলোকে নিজৰ হোম ষ্টেটলৈ জাৰ্ণি কৰিব পাৰিছিলে সেই ট্ৰেইনবিলাকক কিন্তু এতিয়া লাহে লাহে আমি পেছেঞ্জাৰ ট্ৰেইন সার্ভিসবিলাক ষ্টাৰ্ট কৰিব বিচাৰি আছোঁ সেইকাৰণে অহাকালিৰ পৰা কিছুমান পেছেঞ্জাৰ ট্ৰেইন সার্ভিস ষ্টাৰ্ট কৰা হ'ব ফাৰ্ষ্ট ষ্টেজত আমি 15টা এনেকুৱা সার্ভিস ষ্টাৰ্ট কৰি আছোঁ নিউ দিল্লীৰ পৰা আটাইকেইটা সার্ভিস ষ্টাৰ্ট হ'ব আৰু দেশৰ বিভিন্ন চহৰলৈ এই সার্ভিসবিলাক চলিব আমাৰ NF ৰেলৱেৰ জুৰিছডিকচনত দুটা সার্ভিস হ'ব এটা নিউ দিল্লীৰ পৰা ডিব্ৰুগড় এটা নিউ দিল্লীৰ পৰা আগৰতলা এই সার্ভিসবিলাকৰ কাৰণে বুকিং আজিৰ পৰা ষ্টাৰ্ট হ'ব আজি আবেলি 4টা বজাৰ পৰা আৰু এই বুকিং আপোনালোক যাত্ৰীসকলে IRCTCৰ সাইটৰ পৰা কৰিব পাৰিব অনলাইন বুকিংহে কেৱল হ'ব আমাৰ কাৰণ লকডাউনৰ কাৰণে আমাৰ কাউণ্টাৰবিলাক বন্ধ আছে গতিকে মেনুৱেল টিকেট কৰিব নোৱাৰে আৰু ষ্টেচনলৈ আহিবৰ দৰকাৰ নাই অকল অনলাইন টিকেটহে দিয়া হ'ব আৰু IRCTCৰ সাইটৰ পৰা সেই টিকেটবিলাক কৰিব পাৰিব 50% যিটো এতিয়া ট্ৰেইনৰ কম্পজিশ্যন ট্ৰেইনৰ ষ্টপেজ ট্ৰেইনৰ ভাড়া এইবিলাক লৈ ডিটেইলছ ইনষ্ট্ৰাকশ্যন আমাৰ ওচৰলৈ অহা নাই অফিচিয়েল ইনষ্ট্ৰাকশ্যন কিন্তু আমাৰ শ্ৰমিক স্পেচিয়েল ট্ৰেইন যিবিলাক চলি আছে সেইবিলাকত আমি মিডল বাৰ্থৰ টিকেটবিলাক দিয়া নাই যেনেকৈ আপোনাৰ লোৱাৰ বাৰ্থ আৰু আপাৰ বাৰ্থৰ টিকেট দিয়া হৈছে মিডল বাৰ্থৰ টিকেট দিয়া হোৱা নাই ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিবৰ কাৰণে এতিয়া পেছেঞ্জাৰ ট্ৰেইন সাৰ্ভিচ যিটো কালিৰ পৰা ষ্টাৰ্ট হ'ব তাত কেনেকুৱা ব্যৱস্থা লোৱা হ'ব সেইটো এতিয়ালৈকে অফিচিয়েলি আমি একো ইনফৰ্মেশ্যন পোৱা নাই কিন্তু যিহেতু আজি 4টাৰ পৰা আবেলি টিকেট বুকিং ষ্টাৰ্ট হ'ব তাৰ আগত নিশ্চয় ইনষ্ট্ৰাকশ্যনবিলাক আহি যাব আৰু এই ইনষ্ট্ৰাকশ্যনবিলাক যিসকলে IRCTCৰ ছাইটত যায় টিকেট বুকিং কৰিবলৈ তেওঁলোকৰ কাৰণে তাত উপলব্ধ থাকিব তাত এভেইলেবল থাকিব এতিয়া চাওক আমি বিচাৰোঁ যে মিনিমাম মানুহ ষ্টেচনলৈ আহক সেইকাৰণে অকল যিসকল লোকৰ কনফাৰ্ম টিকেট থাকিব তেওঁলোককহে ষ্টেচনলৈ আহিবলৈ দিয়া হ'ব বাকী কাকো আহিবলৈ দিয়া নহয় ষ্টেচনত অহাৰ পিছত আটাইকেইজন যাত্ৰীৰে মেডিকেল স্ক্ৰিনিং কৰা হ'ব আৰু যিসকলক এছিম্পটমেটিক পোৱা যাব যিকোনো ধৰণৰ চিম্পটম নাথাকে যিসকলক তেওঁলোককহে জাৰ্ণি কৰিবলৈ দিয়া হ'ব তাৰ লগতে জাৰ্ণি কৰোঁতে আটাইকেইজন যাত্ৰীৰে মাস্ক পিন্ধি থকাটো কম্পালচৰি হ'ব তেওঁলোকে পিন্ধি থাকিব লাগিব তাৰ লগতে ষ্টেচনবিলাকত আমি চেনিটাইজেশ্যন ক্লিনলিনেছ এইবিলাকো এনশ্যৰ কৰিম আৰু ছ'চিয়েল ডিষ্টেন্সিং যাতে ষ্টেচনবিলাকত মেইনটেইন হয় তাৰ ব্যৱস্থাও কৰা হ'ব যিহেতু সেইটোৱে মই ক'লোঁ ট্ৰেইনৰ ষ্টপেজৰ বিষয়ে এতিয়ালৈকে আমাৰ অফিচিয়েলি একো ইনফৰ্মেশ্যন অহা নাই কিন্তু ষ্টপেজ বহুত বেছি নাথাকে মিনিমাম ষ্টপেজে থাকিব আৰু য'ত ষ্টপেজ থাকে যিকোনো ষ্টেচন য'ৰ পৰা মানুহ ট্ৰেইনত উঠিব বা ট্ৰেইনৰ পৰা নামিব আটাইবিলাক ষ্টেচনতে এইবিলাক ব্যৱস্থা লোৱা হ'ব যিখিনি মই ক'লোঁ আপোনাক ষ্টেচনত ব্যৱস্থা লোৱা হৈছে বুলি সেইখিনি ব্যৱস্থা মেডিকেল স্ক্ৰিনিং হওক বা আপোনাৰ ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা বা ক্লিনলিনেছ এণ্ড চেনিটাইজেশ্যন অফ ষ্টেচনছ এইখিনি আটাইবিলাক ষ্টেচনতে এনশ্যৰ কৰা হ'ব যিহেতু ষ্টেচন আৰু ট্ৰেইনত আমি পাব্লিকৰ এৱেৰনেছৰ কাৰণে পষ্টাৰিং কৰিম আটাইবিলাক ট্ৰেইনত লগোৱা থাকিব মানে ডুজ এণ্ড ডোণ্টছ কি কি কৰিব লাগে কি কৰিব নালাগে সেইখিনি থাকিব আৰু পাব্লিকৰ এৱেৰনেছৰ কাৰণে আমি এইখিনি কৰি আছোঁ লগতে আমাৰ ট্ৰেইনবিলাকত RPF আৰু GRPৰ মানুহো থাকিব যাতে কিবা সেনেকুৱা যদি চিটুৱেশ্যন হয় সেইখিনি কণ্ট্ৰল কৰিব পাৰে এদিনে দুটা ছাৰ্ভিচ থাকিব এটা আপোনাৰ দুখন এখন আপোনাৰ ডিব্ৰুগড়লৈ আহিব এখন আগৰতলালৈ আহিব নৰ্থ ইষ্টৰ শ্ৰমিক ট্ৰেইন এতিয়ালৈকে NF ৰেলৱে জুৰিছডিকচনত বিহাৰ পৰ্চনতহে অকল আহিছে আপোনাৰ কাটিহাৰ কিষাণগঞ্জ আৰাৰিয়া পূৰ্ণিয়া এইবিলাক ঠাইলৈ আহিছে আৰু ৰেগুলাৰলি আহিও আছে অসমলৈ এতিয়ালৈকে এনেকুৱা শ্ৰমিক স্পেচিয়েল ট্ৰেইন কোনো অহা নাই দুখন ট্ৰেইন
আমাৰ এন এফ ৰেলৱেৰ জুৰিডিকশ্যনত আৰু আহি আছে, এখন আহি আছে আপোনাৰ বেংগালোৰৰ পৰা আগৰতলালৈকে আৰু এখন আহি আছে চেন্নাইৰ পৰা জিৰিবামলৈকে মণিপুৰলৈকে। এই দুখন ট্ৰেইন আহি আছে, এই দুখন 13 তাৰিখে আহি পাব আগৰতলা আৰু জিৰিবাম। 13 তাৰিখে এই টিকেটসমূহত চৰকাৰে টিকেটৰ পইচা দি আছে, ষ্টেট গভৰ্ণমেণ্টে বেচিকেলি দি আছে। আৰু কালিৰ পৰা যিটো ছাৰ্ভিচ ষ্টাৰ্ট হ'ব, পেছেঞ্জাৰ ছাৰ্ভিচ আকৌ ষ্টাৰ্ট কৰি আছোঁ, তাত যিসকল লোকে টিকেট কৰিব নিজে ইণ্ডিভিজুৱেলি পইচা দিব লাগিব। এইটো একচুৱেলি কালিৰ পৰা যিটো ছাৰ্ভিচ ষ্টাৰ্ট হৈছে দেট ইজ নট শ্ৰমিক স্পেচিয়েল, মানে মাইগ্ৰেণ্ট লেবাৰ বা সেনেকুৱা মানুহৰ কাৰণে নহয়, যিকোনো মানুহে যদি জাৰ্ণি কৰিব বিচাৰে তেওঁলোকে টিকেট কৰি জাৰ্ণি কৰিব পাৰে। সেই টিকেটটো ইণ্ডিভিজুৱেল মানুহজনে নিজৰ পইচাৰে কিনিব লাগিব।